আচ্ছা, মই কিন্তু সঁচাকৈ কৈছোঁ, মই এইকেইজন মানুহ চিপাহীকেইজন বেচেৰাকেইটা সদায় কষ্ট কৰি থাকে, ইনকো মেহনত মত কৰণে দিজিয়ে, আৰামচে তশ্ৰী ফাৰ্মাইয়ে অৰ আচ্ছা শ্ব' দেখিয়ে কিয় ইহঁতক মেহনত কৰিব লাগে, হয় নাই? এই চিপাহীকেইজনক মেহনত নকৰক, আপোনালোকেও নকৰক, শান্তিৰে চাওক শ্ব'খন। মই এইটো সদায় কৈ থাকোঁ, উৎপাত কৰি একদম এটা সীমাৰ ভিতৰত উৎপাতটো ভাল লাগে, ফূৰ্তি এটা বিয়ণ্ড বেয়া লাগে। সেই বস্তুটো আমাৰ সমাজখনে হেৰুৱাব নালাগে দেই, বাৰে বাৰে কৈছোঁ। মই ল'ৰাকেইটাক কৈ আছোঁ কাৰণ কি, মই বহুত দিনৰ মূৰত দেখিছোঁ, মই বহুত শ্ব' কৰি থওঁ য'তে ত'তে, ইমানো নালাগে মানে, অলপ ঠিকেই আছে ফূৰ্তি, আমিও কৰিছিলোঁ, কিন্তু সেইবুলি আৰু কথা নাই, বতৰা নাই, ঘৰৰ চিনাকিটো বেয়াকৈ দিয়াটো ভাল কথা নহয়। এনেই যি নহওক বাৰু, গামনে এটা লাইন চবেই একেলগে, যোনাকে বিচা বতাহে তোমাকে তোমাকে জোনাকে ভাগুনি তোমাকে তোমাকে জোনাকে অশেষ ধন্যবাদ জনালো দেই। Oh, this is beautiful, thank you so much. Now make some noise. বাহ, কি বজাব খুঁজিছা তুমি? অকে, অকণমান কঁকালকেইখন লৰাই দিব এই গীতটোত দেই, দেউতাৰ গীতটা গাইছোঁ যিহেতু দেউতা সৰভোগত খুব আহিছিলে, শাক পাচলি ইয়াৰ পৰা লৈ গৈছিল, বৰ বেছি শাক পাচলি ভাল আছিলে ইয়াৰ পৰা জানো মই, নৈ ঠিক অলমষ্ট সিপাৰে আমাৰ সেই প্ৰফেচাৰ থাকে সেইটো চাইড, নৈ সিপাৰে আৰু যেনিবা অলমষ্ট, গতিকে বৰুৱাৰ লগত আছে আজি, যি নহওক খেলা হেঁচা কৰি ভাল লাগিছেনে? আৰু মোৰ কি ভাল লাগিছে আজি, চিপাহীকেইটাও ভাল লাগিছে দেখিছেনে, আমাৰ গীতকেইটা শুনি গম পাইছে যে এইকেইটা শান্ত মানুহকেইটা, গতিকে মোৰ মৰমটো বুজিছে, তোমালোকৰ উৎপাত সেইকাৰণে কিমানেই কৰিবা যিমান যাতে চিপাহীও কষ্ট নহয় দেই, বিহুত নাচিবি মই মানা কৰা নাই, কিন্তু কথাটো বুজিছে ন, বুজিছেনে নাই, হয়নে কথাটো, বোলো হয়নে, অঁ আকৌ জোৱেকে কবি আকৌ হয়নে, অঁ মই পাহৰি গ'লো, মই চাৰিদিন ডিব্ৰুগড়ত আছো, এই জ্বৰকে কয়ে আটা পাৰি দি আৰে হৈছে দে, বেকা উঠ দুখন কি খানি বুদালি, মই শিকোৱা গানটো কটা নেগালি, দেখো নেগালি ৰাঙ ধালি ছোৱালী,
মনে টোপাল দি দিলি, মোর গানটোত তোর সামনে হাঁহি খিলি। মরে টোপাল দি দিলি, মোর গানটোত তোর সামনে হাঁহি খিলি। ধানৰ সজা ৰোৱাবোৰলৈ চাই যে ৰৈ আছিলি, গানৰ কোঁহত সিও যে আছিল যদি বা কিয় নেপালি ৰাখালি ছোৱালী, ৰাং ধালি ছোৱালী। ছোৱালীকেইজনী ৰাং ধৰি যাব, ভাল লাগিছে দেই। ৰাং ধালি